নমস্কার বন্ধুসকল, কেনে আছে আপোনালোকে? চেনেলটোত যদি নতুন আহিছে চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব। আজি এই ভিডিওটোৰ জৰিয়তে আমি কথা পাতিম যে লেবাৰ কাৰ্ড থকা মানুহে বছৰেকীয়া কেই প্ৰকাৰৰ সুবিধা পাই থাকে লেবাৰ বোৰ্ডৰ পৰা। ইয়াৰ আগতে মই ভিডিঅ' বনাইছিলোঁ আৰু কৈছিলোঁ যে লেবাৰ কাৰ্ড থকা মানুহে বছৰেকীয়া 8-10 প্ৰকাৰৰ সুবিধা তেওঁলোকে পাই থাকে। কিছুমানৰ হয়তো কথাটো বিশ্বাস হোৱা নাছিল, গতিকে আজি মই আপোনাক দেখাম যে আপুনি কেই প্ৰকাৰৰ সুবিধা পাব পাৰে। এইটো চৰকাৰী ৱেবছাইটৰ পৰা মই দেখাম। আসাম লেবাৰ কাৰ্ড বুলি আপুনি টাইপ কৰি দিব। আপোনাৰ ছেকেণ্ড যিটো ৱেবছাইট আছে সেইটো আপুনি ক্লিক কৰি দিব। ভেৰিয়াচ ৱেলফেয়াৰ বেনিফিট ফৰ ৰেজিষ্টাৰ্ড কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ, এইটো আপুনি ক্লিক কৰি দিব। এই তলত আহিব। তলত আহিলে আপুনি চাব যে কেইটামান প্ৰকাৰৰ সুবিধা আপুনি পাব পাৰে। নৰ্মেল ডেথ হ'লে 50,000 টকা পাব আৰু এক্সিডেণ্ট ডেথ হ'লে নমিনিয়ে 3,00,000 টকা পাব। তাৰপিছত আহিল কি, ফিউনেৰেল এক্সপেঞ্চ। ফিউনেৰেল এক্সপেঞ্চ মানে হ'ল অন্তিম সৎকাৰ, এইটো মৰাৰ পিছতে পায়, তাৰমানে 3,05,000 টকা। 3,05,000 টকা হ'ল। তাৰপিছত আহিল কিমান, কেশ এৱাৰ্ড। কেশ এৱাৰ্ডটো কোনে পায়, যাৰ কাৰ্ড আছে তাৰ ল'ৰা ছোৱালীয়ে পায়। মেট্ৰিক বা আপোনাৰ হায়াৰ ছেকেণ্ডেৰী হাই মাদ্ৰাছাৰ পৰীক্ষাত যদি 75% পায় তেতিয়াহ'লে 5,000 টকা পাব। যদি 65 পায় তেতিয়াহ'লে 4,000 টকা পাব। আৰু যদি 55% পায় তেতিয়াহ'লে 3,500 টকা এইটো স্কলাৰশ্বিপ পাব। মানে যেতিয়া প্ৰেগনেণ্ট হয়, সন্তান জন্ম দিয়ে, দুটা সন্তান জন্ম দিয়াত প্ৰত্যেকবাৰে 20,000-20,000 টকা পায়। এইটো কেৱল মহিলা ৱৰ্কাৰবিলাকে পাই থাকে। দুটা সন্তান জন্ম হ'লে 40,000 পায়। তাৰপিছত হ'ল জেনেৰেল পেঞ্চন, মানে ৱৰ্কাৰবিলাক যিবিলাকে 60 বছৰ পাৰ কৰি দিছে, কাৰ্ড হোল্ডাৰবিলাক 60 বছৰ পাৰ হোৱাৰ পিছত 2,000 টকা দৰমহা পায় মাহেকত। তাৰপিছত 2,000ৰ বেছি হয় প্লাছ ₹100 শ্বেল বি গিভেন ফৰ ইভৰি কমপ্লিটেড ইয়াৰ। তেওঁ কিমান দিন এইটো বোৰ্ডৰ সদস্য হৈ আছিল সেই অনুপাতে আৰু তেওঁ মাহেকত কিবা এটা টকা পায়। তাৰমানে এইটো 2,000ৰ ওপৰত, মই জনামতে এইটো বৰ্তমান 3,500 টকা হৈ আছে। তাৰপিছত আপোনাৰ কিমান পায় চাওক, এডভান্স ফৰ পাৰ্চেছৰ কনষ্ট্ৰাকশ্যন অফ হাউচ, এইটো বোৰ্ডৰ পৰা লোন দিয়া হয়। আপোনাৰ লোন দিয়া হয় ইণ্টাৰেষ্ট ফ্ৰী লোন, লোনকেইটা আপুনি ৰিফাণ্ড কৰি দিব লাগে। ইয়াত ৰিফাণ্ডেবল লোন হয়, 5,00,000 টকা দিয়া হয় আপোনাৰ কিহৰ কাৰণে, ফ্লেট কিনিবৰ কাৰণে, আপোনাৰ মাটি কিনিবৰ কাৰণে 3,00,000 টকাৰ লোন দিয়া হয়। আৰু এই কাৰ্ড থকা মানুহজন যদি পেৰালাইচিছ হয়, পেৰালাইচিছ, লেপ্ৰচি, টিবি, এক্সিডেণ্ট, তাৰমানে কোনো অসুখ, পেৰালাইচিছ, টিবি এইবিলাকত যদি তেওঁ মানুহজন মানে অক্ষম হৈ পৰে কাম কৰিবলৈ, বা এক্সিডেণ্ট হৈ যদি অক্ষম হৈ পৰে, তেতিয়াহ'লেও তেওঁ মাহেকত পেঞ্চন পাই থাকে। পেঞ্চনটো মই বাৰে বাৰে কৈ দি আছোঁ যে এইটো 2,000ৰ ওপৰত 3,500 এনেকুৱা এটা টকা তেওঁলোকে ঘৰত বহি পেঞ্চন হিচাপে পাই থাকে। এইটো 60 বছৰ পাৰ কৰিব নালাগে। এইটো মানে অসুখ হ'লে, টিবি হ'লে, পেৰালাইচিছ আৰু কেইটামান ই আছে আপোনাৰ অসুখ আছে, জটিল অসুখবিলাক, বা এক্সিডেণ্ট হ'লে এই টকাবিলাক পাই থাকে। আৰু আপোনাৰ এইটোতো আপোনাৰ পেঞ্চন পাই থাকে, আৰু এইটো ডিজেবল হোৱাৰ লগে লগে এককালীনো টকা পায়। এককালীন 3,00,000 টকা পায় চাওক, এককালীন 3,00,000 টকা পাব ডিজেবল হৈ গ'লে মানুহটো, আৰু মাহে মাহে দৰমহা পৰ্যন্ত পাই থাকিব। যিবিলাক লেবাৰে 5 বছৰ কমপ্লিট কৰিছে, তাৰমানে 5 বছৰ ধৰি এই বোৰ্ডৰ মেম্বাৰশ্বিপ লৈ আছে, সিহঁতক 20,000 টকাৰ দিয়া হয় লোন ফৰ পাৰ্চেছ অফ টুলছ, মানে মেডিকেল এচিষ্টেঞ্চ 1,000। আপুনি যদি অসুখত আপুনি হস্পিটেলাইজ হৈছে তেন্তে ফাৰ্ষ্ট 1-5 ডেইজ হস্পিটেলাইজেশ্যনত 1,000 টকা, তাৰমানে আপুনি যদি 5 দিন হস্পিটেলত থাকিছে 5,000 টকা পাব। তাৰপিছত আপোনাৰ প্লাছ 200 ফৰ ইজ ফ'ৰ ৰিমেইনিং ডেইজ অফ হস্পিটেল। তাৰপিছত ফাৰ্ষ্ট 5 দিনৰ কাৰণে আপুনি 5,000 টকা পাব, 1,000-1,000কৈ 5 দিনত 5,000। তাৰপিছত যিমানকেইদিন আপুনি হস্পিটেলত থাকিব আপুনি 200 টকাকৈ প্ৰত্যেক দিনে আপুনি পাই থাকিব। মেক্সিমাম অভাৰঅল সৰ্বমুঠ আপুনি 20,000 টকা পৰ্যন্ত আপুনি পাব পাৰে। বহুতকেইটা কাম আছে চাওক, এইটো ক্ৰিটিকেল ডিজিজ যদি হয় আপোনাৰ, কেঞ্চাৰ হ'লেও আপুনি পাব এই টকাখিনি, এই সুবিধাখিনি। হাৰ্ট এটাক হ'লেও আপুনি পাব, বাইপাছ চাৰ্জাৰী যদি আপোনাৰ হয়, কিডনি যদি আপোনাৰ নষ্ট হয়, লিভাৰৰ যদি কোনো জটিল বেমাৰ হয়, তেতিয়াহ'লে আপুনি এই সুবিধাটো ল'ব পাৰিব, 10 নম্বৰ সুবিধাটো। এডুকেশ্যনেল এচিষ্টেঞ্চ, কাৰ্ড থকা মানুহবিলাকৰ ল'ৰা ছোৱালীক, দুটা ল'ৰা ছোৱালীক প্ৰত্যেক বছৰে স্কলাৰশ্বিপ দি থাকে।
ক্লাস ওয়ানৰ পৰা ফোরলৈকে প্ৰত্যেক বছৰে 1500 টাকা স্কলাৰশ্বিপ দি থাকে। স্কলাৰশ্বিপটো স্কুলৰ পৰা দিয়ে, এডুকেশ্যন বোৰ্ডৰ পৰা দিয়ে, সেইটো বেলেগ। সেইটোৰ উপৰিও এইটো লেবাৰ বোৰ্ডৰ পৰা দিব। ক্লাছ ওৱানৰ পৰা ফোরলৈকে যদি কোনো ল'ৰা ছোৱালী পঢ়ি আছে তেনেহ'লে 1500 টকা দিব। ক্লাছ ফাইভৰ পৰা ছেভেনলৈ যিবিলাকে পঢ়ি আছে সিহঁতক 2750 টকা দিব। ক্লাছ এইটৰ পৰা টেনলৈকে 4000 টকা, ক্লাছ ইলেভেন টুৱেলভ 7000 টকা প্ৰত্যেক বছৰে। ডিগ্ৰী কোৰ্চ যদি পঢ়ি আছে বা ITI কৰি আছে 10000 টকা প্ৰত্যেক বছৰে। পষ্ট গ্ৰেজুৱেট মাষ্টাৰ কোৰ্চ যদি কৰি আছে 20000 টকা। 5 বছৰ আপুনি বোৰ্ডৰ মেম্বাৰশ্বিপ কমপ্লিট কৰিব লাগিব, তেতিয়াহ'লে আপোনাৰ ল'ৰা ছোৱালীৰ যদি বিয়া দিয়াৰ সময় হয় তেতিয়াহ'লে আপুনি 25000 টকা পাব। এই 25000 টকাটো আপুনি দুইবাৰ পাব পাৰে, আপোনাৰ দুটা সন্তানৰ কাৰণে আপুনি পাব পাৰে। 50000 টকা আপুনি দুইবাৰত পাব পাৰে। আৰু কোনো মহিলা ৱৰ্কাৰ যদি আছে, তাৰ নামত লেবাৰ কাৰ্ড আছিল, সেই মহিলা ৱৰ্কাৰজনৰ বিয়া হোৱা সময়ত সি 25000 টকা পাব, একবাৰেই পাব। ফেমিলি পেঞ্চন বোৰ্ডৰ কাৰ্ড থকা মানুহ যিবিলাক ৰিটায়াৰ হৈছে 60 বছৰৰ পিছত, সিটো পেঞ্চন পাবই। সি মৰি যোৱাৰ পিছত তাৰ নমিনীয়ে 50% পেঞ্চন পাব। তাৰমানে চাকৰিৰ নিচিনা, পেঞ্চন হোল্ডাৰ মৰি গ'লে তাৰ নমিনীয়েও কি কৰিব, আধা আধা পেঞ্চন নমিনীয়েও পাই থাকিব। হেল্থ চেকআপ, হেল্থ চেকআপত প্ৰত্যেক বছৰে প্ৰত্যেকজন লেবাৰ কাৰ্ড থকা মানুহক 5000 টকাকৈ হেল্থ চেকআপৰ কাৰণে এককালীন পইচা দিয়া হয়। তাৰপিছত চাওক, কভাৰেজ আণ্ডাৰ প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা এণ্ড প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা, এই আগৰ 14 নম্বৰ পৰ্যন্ত এই গোটেইকেইটাতো পাবই। তাৰপিছত কি আছে, প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা যে আছে তাৰ অন্তৰ্গত কি হৈছে, সেই কাৰ্ড হোল্ডাৰৰ কি হয়, LIC হৈ থাকে। LIC কাৰ্ড হোল্ডাৰে ফ্ৰীতে LIC লাভ কৰে। তাতে যদি নৰ্মেল ডেথ হয় তো কিমান পাব, 2 লাখ টকা। আৰু যদি আপোনাৰ এক্সিডেণ্ট ডেথ হয় তেওঁ কিমান পাব, 4 লাখ টকা। যদি সি ডিজেবল হয়, আংশিক ডিজেবল মানে চকু এটা নষ্ট হৈছে বা কিডনি নষ্ট হৈছে, যে ক'লো কেঞ্চাৰ টেঞ্চাৰ বেমাৰ, বাইপাছ চাৰ্জাৰী, হাৰ্টৰ প্ৰব্লেম, কিডনি প্ৰব্লেম, ডিজেবল হ'লেও 37500 টকা পাব। আৰু যদি কমপ্লিট ডিজেবল হৈছে, সেইটো ডক্টৰৰ ৰিপৰ্টৰ ওপৰত নিৰ্ভৰ কৰিব, তেওঁ 75000 টকা পাব। এতিয়া চাওক, কথা হ'ল যে এজন মানুহ যদি মৰে নৰ্মেল ডেথ, তেওঁ কিমান টকা পাব। মই আগত আপোনাক দেখাইছোঁ, এই 15 নম্বৰটো মই পিছত দেখাই আছোঁ, আপোনাক ওপৰত দেখাই আছোঁ। আকৌ ডেথ বেনিফিটত নৰ্মেল ডেথত বোৰ্ডৰ পৰা কিমান পাব, 50000, আৰু এক্সিডেণ্টত বোৰ্ডৰ পৰা কিমান পাব, 3 লাখ। এতিয়া 15 নম্বৰত আহক, আপুনি তাত চালে 1 নম্বৰত যে বোৰ্ডৰ পৰা কিমান পাব, 50000, আৰু এই জীৱন জ্যোতি বীমা যোজনা LIC পৰা কিমান পাব, LIC পৰা পাব 2 লাখ। তাৰমানে নৰ্মেল ডেথ হ'লে মানুহ কিমান টকা হ'ল, বোৰ্ডৰ পৰা 50000 আৰু LIC পৰা 2 লাখ, তেন্তে 2.5 লাখ টকা পাব। আৰু যদি এক্সিডেণ্ট হয় বোৰ্ডৰ পৰা পাব 3 লাখ, মই 1 নম্বৰত দেখাই দিলোঁ, বোৰ্ডৰ পৰা 3 লাখ আৰু এইটো LIC পৰা 4 লাখ, তাৰমানে টোটেল কিমান হ'ল, 7 লাখ টকা। গতিকে ডিজেবল হ'লে এইটো LIC পৰা পাব 37500 আৰু বোৰ্ডৰ পৰা পাব কিমান, 25000 টকা। গতিকে চব কিমান এটা সুবিধা দিছে, কিন্তু মানুহবিলাকে গম নাপায়, মানুহবিলাকে নাজানে। গতিকে সেইকাৰণে মই কৈছোঁ যে আপোনালোকে বনাই লওক। ছ' ধন্যবাদ।